নতুন বছৰ আহি আছে 2023, গতিকে অসমবাসীয়ে কি আশা কৰিব পাৰে এই কেবিনেটৰ পৰা? নতুন বছৰত অসম ইংৰাজী 2023 চনটো অসমবাসীৰ কাৰণে এটা সুন্দৰ বছৰ হ'ব বুলি আমি আশা কৰিছোঁ, আৰু সেয়ে আজি কেবিনেট সভালৈ অহাৰ প্ৰাক মুহূৰ্তত আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বৰ চৰকাৰখনে অসমবাসীলৈ ভৱিষ্যতৰ বহু ভাল বতৰা দিয়ে। আজি 2022 চনৰ শেষ দিন 31 ডিচেম্বৰ, আৰু এক বহুত গুৰুত্বপূৰ্ণ কেবিনেট মিটিং দিল্লীত আয়োজিত কৰা হৈছে। বেছিভাগ মন্ত্ৰী আহি পালে, দুই এজন মন্ত্ৰী যিসকলে আহিব পৰা নাই তেখেতসকলে ভাৰ্চুৱেলি জইন কৰিব ভিডিঅ' কনফাৰেন্সৰ মাধ্যমত। মই ভাবোঁ যে আজিৰ মিটিঙত অসমৰ স্বাৰ্থত, জাতিৰ স্বাৰ্থত বহুত গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লোৱা হ'ব। কি সিদ্ধান্ত লোৱা হ'ব, কি আলোচনা হ'ব, এই কোৱাৰ অধিকাৰ মোৰ নাই। কেনে এইটো গোপনীয়তাও বজাই ৰখাটো দায়িত্ব মন্ত্ৰী হিচাপে মোৰ আছে, মই শপত লৈছোঁ। কিন্তু আপোনালোকে অলপক্ষণ অপেক্ষা কৰক, কেবিনেট মিটিঙৰ পিছত সিদ্ধান্তটো আপোনালোকে জানিবলৈ পাব। আৰু পৰিৱৰ্তন, নতুন খবৰ বা নতুন হেৰি অসমবাসীয়ে লাভ কৰিব নেকি? ভাল খবৰবিলাক লাভ কৰিব। নতুন বছৰৰ প্ৰাকখনত আপুনি ৰাজ্যবাসীৰ কি ক'ব? নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ, ইংৰাজী নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ, আৰু অহা বছৰ অসমৰ জাতি মাটিৰ ভেটিৰ স্বাৰ্থত, উন্নয়নৰ স্বাৰ্থত এক যুগান্তকাৰী বছৰ হ'ব বুলি মই ভাবোঁ। যে বিপ্লৱী পৰিৱৰ্তনৰ ফালে অসম আগবাঢ়ি আছে, উন্নয়নৰ দিশতে হওক, সুৰক্ষাৰ দিশতে হওক, প্ৰত্যেক ফালৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আমি, মানে তেখেতৰ নেতৃত্বত বলিষ্ঠ পদক্ষেপ আমি লৈ আছোঁ, আৰু মই ভাবোঁ যে জাতি আৰু অসমৰ স্বাৰ্থত মানে আমি কাম কৰি যাম। নতুন বছৰ আহি আছে 2023, গতিকে অসমবাসীয়ে কি আশা কৰিব পাৰে এই কেবিনেটৰ পৰা? নতুন বছৰত অসম ইংৰাজী 2023 চনটো অসমবাসীৰ কাৰণে এটা সুন্দৰ বছৰ হ'ব বুলি আমি আশা কৰিছোঁ, আৰু সেয়ে আজি কেবিনেট সভালৈ অহাৰ প্ৰাক মুহূৰ্তত আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বৰ চৰকাৰখনে অসমবাসীলৈ ভৱিষ্যতৰ বহু ভাল বতৰা দিয়ে। আজি 2022 চনৰ শেষ দিন 31 ডিচেম্বৰ, আৰু এক বহুত গুৰুত্বপূৰ্ণ কেবিনেট মিটিং দিল্লীত আয়োজিত কৰা হৈছে। বেছিভাগ মন্ত্ৰী আহি পালে, দুই এজন মন্ত্ৰী যিসকলে আহিব পৰা নাই তেখেতসকলে ভাৰ্চুৱেলি জইন কৰিব ভিডিঅ' কনফাৰেন্সৰ মাধ্যমত। মই ভাবোঁ যে আজিৰ মিটিঙত অসমৰ স্বাৰ্থত, জাতিৰ স্বাৰ্থত বহুত গুৰুত্বপূৰ্ণ সিদ্ধান্তবোৰ লোৱা হ'ব। কি সিদ্ধান্ত লোৱা হ'ব, কি আলোচনা হ'ব, এই কোৱাৰ অধিকাৰ মোৰ নাই। কেনে এইটো গোপনীয়তাও বজাই ৰখাটো দায়িত্ব মন্ত্ৰী হিচাপে মোৰ আছে, মই শপত লৈছোঁ। কিন্তু আপোনালোকে অলপক্ষণ অপেক্ষা কৰক, কেবিনেট মিটিঙৰ পিছত সিদ্ধান্তটো আপোনালোকে জানিবলৈ পাব। কিছু পৰিৱৰ্তন, নতুন খবৰ বা নতুন হেৰি অসমবাসীয়ে লাভ কৰিব নেকি? ভাল খবৰবিলাক লাভ কৰিব। নতুন বছৰৰ প্ৰাকখনত আপুনি ৰাজ্যবাসীৰ কি ক'ব? নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ, ইংৰাজী নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ, আৰু অহা বছৰ অসমৰ জাতি মাটিৰ ভেটিৰ স্বাৰ্থত, উন্নয়নৰ স্বাৰ্থত এক যুগান্তকাৰী বছৰ হ'ব বুলি মই ভাবোঁ। যে বিপ্লৱী পৰিৱৰ্তনৰ ফালে অসম আগবাঢ়ি আছে, উন্নয়নৰ দিশতে হওক, সুৰক্ষাৰ দিশতে হওক, প্ৰত্যেক ফালৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আমি, মানে তেখেতৰ নেতৃত্বত বলিষ্ঠ পদক্ষেপ আমি লৈ আছোঁ, আৰু মই ভাবোঁ যে জাতি আৰু অসমৰ স্বাৰ্থত মানে আমি কাম কৰি যাম।